ৰকিবুল হুছেইন নহয় শুকুৰ আলীক যদি কালি কংগ্ৰেছৰ টিকট দি দিলে ৰাজ্যিক কি কৰ ৰকিবুল হুছেইন নহয় শুকুৰ আলীক যদি কালি কংগ্ৰেছৰ টিকট দি দিলে ৰাজ্যিক কি কৰ আচৰিত হৈ যাওঁ তেতিয়া প্ৰথম পৰ্যায়ত আপোনালোকৰ কথাটো বেলেগ হ'ল দ্বিতীয় পৰ্যায় হোৱাৰ লগে লগে দ্বিতীয় তৃতীয়ৰ বেলেগ হ'ল ৰিজাল্ট ওলাই যোৱাৰ লগে লগে কথাটো বেলেগ হ'ল বেলেগ একে কিনা মানুহ আপোনালোক মানে বেলেগ একো কথা নাই আপোনালোকে আজিও আজিৰ পৰা পাঁচ বছৰ আগতো আমি যি কথা কৈছোঁ আজিও যি কথা কৈ আছোঁ ভৱিষ্যতে সেই কথাই শুনিব ইয়াত কোনো বেলেগ কথা নাই নিৰ্বাচন যেতিয়া খেলিব নিৰ্বাচনৰ সময়ত এটা কথা ঠিক যে নিৰ্বাচনৰ সময়ত নিৰ্বাচনত নিজৰ কৰ্মী নিজৰ ভোটাৰ নিজৰ বিভিন্নজনক উৎসাহিত কৰিবৰ কাৰণে কেতিয়াবা অকণমান এগ্ৰেছিভ কথা কোৱা যায় বা কিছুমান সমিলমিলৰ কথা কোৱা যায় কিন্তু আমাৰ আইডিঅলজিকেল ক'ৰ আইডিঅলজিত আমি কেতিয়াও কম্প্ৰমাইজ কৰিব নোৱাৰোঁ ক'ৰ আইডিঅলজি ইজ ক'ৰ আইডিঅলজি এতিয়া নিৰ্বাচনৰ সময়ত মই কিছুমান কথা ধৰক মই ক'লোঁ সেই কথাটো মই এজন মন্ত্ৰী হিচাপে এনেই নকওঁ বা মই এজন দলৰ জ্যেষ্ঠ নেতা হিচাপে এনেকৈ নাথাকোঁ কিন্তু নিৰ্বাচনৰ সময়ত তাত কোৱাৰ প্ৰয়োজন আহি যায় যে মোৰ দলৰ কৰ্মীসকলক উৎসাহিত কৰিব লাগে সেইবুলি যুক্তিহীন কথা এটা কৈ দিবনে যুক্তিহীন কথা একো কোৱা নাই আমি যুক্তিহীন কথা একো কোৱা নাই এটা মোক আজি মই দেখিছোঁ যে এনেকুৱা এটা বাক্যও কৈছে আপুনি যে ৰকিবুল হুছেইন আৰু শুকুৰালে আপুনি তুলনা কৰিছে অঁ হয় কিন্তু ভোটটো আপুনি চাওক ভোটটো তেওঁ শুকুৰালেও ভোট পায় তথাপিতো 10 লাখ ব্যৱধান বা দেশৰ ভিতৰত এটা কথাটো এনেকুৱা যে আজি তাৰিখত যেতিয়া এনেকুৱা কমিউনেল এলিমেণ্ট লগ হয় ৰকিবুল হুছেইন নহয় শুকুৰ আলীক যদি কালি কংগ্ৰেছৰ টিকট দি দিলে ৰাজ্যিক কি কৰ মই সেইকাৰণে কৈছোঁ কালি যেতিয়া কমিউনেল এলিমেণ্টটো লগ হয় গোটেই কমিউনেল এলিমেণ্টটো তেতিয়া আৰু কোনো বেলেগ কথাই কাম নকৰে তেতিয়া শুকুৰ আলীক কংগ্ৰেছৰ টিকটটো এইবাৰ দি দিলে ইমান ভোটে পালে বদৰুদ্দিন আজমলৰ এগেষ্টত যদি শুকুৰ আলীক কংগ্ৰেছৰ টিকট এইবাৰ দিলেহেঁতেন সমান ভোট পালে তাত কোনো মানে কমিউনেল এলিমেণ্টটোৱে কোনো যিহেতু টিকট দিয়া নাই দুজন আপুনি মানে চাওক মই কি কৈছোঁ যে ইয়াত কমিউনেল এলিমেণ্টৰ কথা ইয়াত কোনো টিকট দিয়া নিদিয়াৰ কথা নাই টিকট যাক দিয়ে সেইজনে এতিয়া চাওক এতিয়া ময়ে যদি কওঁ এতিয়া মই যিটো ভোট পাওঁ সেইটো মোৰ অকল ভোট নহয় এইটো বিজেপি দলৰ ভোট এইটো মোৰ ভোট নহয় কিন্তু মই জনা মই যদি ভাবোঁ আপোনাৰ সমষ্টিত আপুনি সংখ্যালঘু যিকেইজন আছে তেওঁলোকৰ ভোটো পায় পাওঁ আপোনাৰ সমষ্টিত ব্যক্তিগত ৰিলেশ্যন এটা আছে এতিয়া আমাৰ তাত সংখ্যালঘুবিলাক খিলঞ্জীয়া অসমীয়া মানুহ মোৰ তাত বাংলাদেশী মূলৰ মানুহ খুব কম একেবাৰে লিমিটেড এতিয়া মোৰ তাত খিলঞ্জীয়া অসমীয়া মানুহ গোটেই আৰু এই মানুহখিনিৰ লগত মই ৰাজি নহয় বহু বছৰৰ ধৰি এটা সম্পৰ্ক আছে বিপদে আপদে টানে মুস্কিলে মোক পাই থাকে গতিকে সেইকাৰণে খিলঞ্জীয়া অসমীয়া মুছলমান মানুহে মোক ভোট দিয়ে এইবাৰো দিছে কাৰণ মই যিটো আপোনাক প্ৰেজেণ্ট কৰোঁ বাংলাভাষী লোকৰো মই এলেকা দুই এটাত খবৰ কৰিছিলোঁ তাতো ভোট পৰিছে চাওক মোক অকণমান তাত লোকেল মোৰ যিটো নিজস্ব মানে ৰিলেশ্যন কাৰণ মই নিজে সেই মানুহবিলাকৰ লগত ৰিলেশ্যন নহয় মই মোৰ ভোটাৰসকলক মানে ধৰ্মীয় চিন্তা চৰ্চাৰেতো নাচাওঁ কিন্তু মোৰ ভোটাৰ হিন্দু হওক মুছলমান হওক সকলোৰে লগত একেলগে দুটা মানুহ আপুনি সমষ্টিত এজন বেলেগ মানুহ বাহিৰত এজন বেলেগ আনকি আপুনি যদি চাই কংগ্ৰেছৰ যিসকল ক'ৰ ভোটাৰ কংগ্ৰেছক যোগে যোগে ভোট দি আহিছে সেই ভোটাৰসকলেও মোৰ ওচৰত আহিলে কাৰোবাৰ বেমাৰ হ'লে কাৰোবাক কিবা চৰকাৰী ব্যৱস্থাত সহায় লাগে কাৰোবাক কিবা লাগে মই অৰুণোদয় দিওঁতে কেতিয়াও নাচাওঁ কোনজন কংগ্ৰেছী নে বিজেপি মই চাওঁ দুখীয়া মানুহ মই ৰেচন কাৰ্ড দিওঁতে কেতিয়াও নাচাওঁ যে এইজন বিজেপি কংগ্ৰেছ নে UDF কৰে নে কি কৰে মই নাচাওঁ কিয় নাচাওঁ এইটো আঁচনিয়ে দুখীয়া মানুহৰ কাৰণে গতিকে মই সেই কথাবিলাক অলপ সমষ্টিত মেইনটেইন এইকাৰণে কৰোঁ যে সমষ্টিত প্ৰয়োজন এইটো কাৰণ এই আঁচনিটো আমি দুখীয়া মানুহৰ কাৰণে বনাইছোঁ অঁ এইটো ঠিক যেতিয়া অৰুণোদয় মই 10,000 দিম তেতিয়া প্ৰথম 10,000 আমাৰ দুখীয়া কোৰ ছাপৰ্টাৰসকলক দিম তাৰপিছত যেতিয়া আৰু 5,000 দিম তেতিয়া দুখীয়ালৈকে যাম যেতিয়া দুখীয়া বেলেগ দলৰ দুখীয়া নহয় তাতকৈ অলপ আৰু অলপ উচ্চ কাম দিব তেতিয়া আমি বিজেপিটোক দিম প্ৰিফাৰেঞ্চটো বিজেপিৰ প্ৰতি থাকিব কিন্তু দুখীয়া হ'লে তাক কংগ্ৰেছ বুলি একেবাৰে নেগলেক্ট কৰি নাপালোঁ যে এইটো কংগ্ৰেছৰ দুখীয়া মানুহ গতিকে ৰেচন কাৰ্ডখন পাব নালাগে এইটো নহয় পাব দুখীয়া যিটো তাৰ নিয়ম মাফিক পাই পাব সি কংগ্ৰেছ কৰিলে পাব সমষ্টিত আৰু বাহিৰত বেলেগ বেলেগ নিচিনা সেইকাৰণে এতিয়া চাওক যিদিনাখন প্ৰথম ইলেকশ্যন খেলিছিলোঁ মই সেইদিনাখন মোক নলবাৰীৰ ৰাইজে 40,000 ভোট দিছিল আজি নলবাৰীৰ সেই একেই ৰাইজ 1,06,000 ভোট যোৱাবাৰ দিছে এইবাৰো 1,05,000 ভোট দিছে